হয় চাওক বঞ্চিত আছোঁ আপুনি খুবেই এটা গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছে আৰু যিটো কথা আপুনি উল্লেখ কৰিছে সেই কথাটো দোহাই দি মই ক'ব বিচাৰোঁ যে আজিৰ তাৰিখত যেন অসমত বিশেষকৈ জাতীয়তাবাদ কৰাৰ পিছতে যে পুনৰ যেন ৰাজনীতিৰ যেন বসন নিপিন্ধিলে সেইসকল নেতাৰ তেওঁলোকৰ গাত যে শান্তি নাথাকে শান্তি নহয় সেই কথা এক প্ৰকাৰ প্ৰমাণ পোৱা গৈছে এই শেহতীয়াই গোটেই কাৰ্যকলাপে ৰাজনৈতিক নেতাৰ আন অইন দলত বিশেষকৈ যোগদান বা দল বাগৰা যিটো তেওঁলোকৰ নীতি সেয়া কোনো অস্বাভাৱিক নহয় সেয়া স্বাভাৱিক কথা কিন্তু অৰাজনৈতিক বিশেষকৈ জাতীয় সংগঠনৰ নেতৃত্ব দিয়া একাংশ লোকৰ যি ধৰণে ৰাজনৈতিক দলত যোগদানৰ যিটো তেওঁলোকৰ ঢৌ উঠিছে এই তেওঁক লৈ আচলতে সৰ্বসাধাৰণ ৰাইজ যথেষ্ট পৰিমাণে আশ্বস্ত হ'ব পৰা নাই বিশেষকৈ যদি আমি কওঁ এতিয়া আচুৰ প্ৰাক্তন সভাপতি হিচাপে দীপাংকৰ কুমাৰ নাথে সৌ সেইদিনালৈকে কা আন্দোলনৰ নেতৃত্ব দিছিল কা আন্দোলনৰ নেতৃত্ব দি সমগ্ৰ অসমত তেওঁ জাতীয়তাবাদৰ কণ্ঠ তেওঁ আচলতে সবলভাৱে তেওঁ উখাপন কৰিছিল সংবাদ মাধ্যমৰ যোগেদি বা অন্য মাধ্যমেৰে কিন্তু সেই দীপাংকৰ নাথে এতিয়া গেৰুৱা বসান পিন্ধিবলৈ আগবাঢ়িছে অৰ্থাৎ তেওঁলোকৰ নীতি আদৰ্শ যেন এক প্ৰকাৰ জলাঞ্জলি দি তেওঁলোকে ৰাইজক এক প্ৰকাৰ ৰাম ঠগন দি এই মুহূৰ্তত যেন গেৰুৱা বসন পিন্ধি ৰাজনৈতিক দলৰ আশীষ পুষ্ট হ'বলৈ তেওঁলোকে চেষ্টা কৰিছে তেনে অনুমান ইতিমধ্যে পূৰ্বৰ পৰা কৰা হৈছিল আৰু সেয়া আজিৰ তাৰিখত বাস্তৱ হ'বলৈ গৈ আছে আৰু অৰাজনৈতিক নেতাৰ ক্ষেত্ৰত বিশেষকৈ দীপাংক কুমাৰ নাথেই হওক বা প্ৰকাশ চন্দ্ৰ দাসেই হওক এইসকল যি আছো নেতা যিসকলে আচলতে অসমত ৰাজপথত আন্দোলন কৰিছিল প্ৰতিটো বাক্যতে তেওঁলোকে চৰকাৰক সমালোচনা কৰিছিল বিশেষকৈ বৰ্তমানৰ শাসিত বিজেপিক তেওঁলোকে চোকা সমালোচনা কৰা দেখিবলৈ পোৱা গৈছিল আৰু সেইসকল আছো নেতা আজিৰ তাৰিখত তেওঁলোকে সেই বিজেপিৰে শৰণাপন্ন হ'বলৈ আগবাঢ়িছে এইটো খুবেই এটা পৰিতাপৰ কথা যিটো অসমৰ ৰাইজে কেতিয়াও বিচৰা নাছিল তেওঁলোকে জাতীয়তাবাদী শিবিৰত আছিল জাতীয় তেওঁলোকে ভাৱধাৰা জাতীয়তাবাদৰ কথা তেওঁলোকে ৰাইজৰ যোগেদি তেওঁলোকে চৰকাৰৰ দৃষ্টিগোচৰ কৰিছিল সেয়া সকলোৱে বিচাৰিছিল সেয়া সকলোৱে ভালো পাইছিল কিন্তু কা আন্দোলনৰ পিছত একাংশ আছোঁ এটাৰ যি ধৰণৰ তেওঁলোকৰ স্থিতি যিধৰণে সুযোগ পালে সুযোগ বুজি আচলতে চল চাই কঠীয়া পৰাৰ ধৰণে তেওঁলোকে এতিয়া বিজেপিত যোগদান কৰিছে বা কোনোবা কংগ্ৰেছত গৈছে এনেধৰণৰ যিসমূহ ৰাজনৈতিক দলক যোগদানৰ যিটো তেওঁলোকৰ ঢৌ ইয়াক লৈ যথেষ্ট পৰিমাণে সমালোচনা হৈছে তীব্ৰ চৰ্চা চলিছে তাৰ মাজতে ৰাজনৈতিক ক্ষেত্ৰৰ কথা যদি ক'বলৈ যাওঁ তেতিয়াহ'লে কংগ্ৰেছৰ বাবে এয়া কিমান আচলতে লাভদায়ক হ'ব বা কিমান লোকচান হ'ব সেয়া হয়তো কংগ্ৰেছৰ নেতৃত্ব গম পাব কিন্তু বিজেপিৰ বাবে বিশেষ লাভ নহ'লেও কংগ্ৰেছৰ বাবে এয়া মুখ্য আঘাত যে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী এসমৰ শক্তিশালী এগৰাকী প্ৰভাৱশালী নেতা নেত্ৰী বিস্পিতা গগৈ তেওঁ এই মুহূৰ্তত বিজেপিত যোগদানৰ বাবে আগবাঢ়িছে আটাইতকৈ ডাঙৰ কথা কংগ্ৰেছ দলটোত আচলতে যথেষ্ট অভ্যন্তৰ তেওঁলোকৰ কণ্ডল আছে সেই কথা সকলোৱে জানে কেইবাটাও লভিত বিভক্ত বৰ্তমান প্ৰদেশ কংগ্ৰেছ আৰু সেই সন্দৰ্ভত এই মুহূৰ্তলৈকে কিন্তু দলটোক একত্ৰিত কৰিবলৈ ভূপেন বৰাই বাৰম্বাৰ চেষ্টা কৰিও বিফল হোৱা দেখিবলৈ পোৱা গৈছে তাৰ এক প্ৰতিফলন এই মুহূৰ্তত বিস্পিতা গগৈৰে বিজেপিত যোগদান এক প্ৰকাৰ আমি ক'ব পাৰোঁ শেহতীয়াকৈ ৰাহুল গান্ধী ভাৰতজোড়ৰ ন্যায় যাত্ৰা হৈছিল উজনিৰ পৰা নামনিলৈকে আৰু ভাৰতজোৰৰ ন্যায় যাত্ৰা হোৱাৰ শেষ হোৱাৰ পিছতেই যেন এক প্ৰকাৰ কংগ্ৰেছৰ ভেটিত এই মুহূৰ্তত কঁপনি তুলিছে আৰু বিজেপি বিস্পিতা গগৈয়ে পূৰ্বৰ যি অনুমান সংবাদ মাধ্যমৰ পূৰ্বৰ অনুমান কৰি আহিছিল যে তেওঁ বিজেপিত যোগদান কৰিব বা কংগ্ৰেছ ত্যাগ কৰিব সেই কথা আজিৰ তাৰিখত বাস্তৱত পৰিণত হ'বলৈ কৈছে আৰু অৱশেষত বিস্মিতা গগৈও বিজেপিৰ অৰ্থাৎ গেৰুৱা বসন পিন্ধিবলৈ আগবাঢ়িছে আটাইতকৈ ডাঙৰ কথা তাৰ পিছতেই কংগ্ৰেছত এলাগি হোৱা দীৰ্ঘ সময় ধৰি নিলম্বিত হৈ থকা অঞ্জন দত্তৰ কন্যা আংগুৰীৰ অংকিতা দত্ত অংকিতা দত্তই এই অৱশেষত বিজেপিৰ শৰণাপন্ন হ'বলৈ আগবাঢ়িছে সৌ সেইদিনা ৰাহুল গান্ধীৰ ভাৰতজোৰৰ ন্যায় যাত্ৰা তাৰ যেন আমি এক ইংগিত আমি দেখিবলৈ পাইছিলোঁ সকলোৱে এই কথা প্ৰাথমিকভাৱে অনুমান কৰিছিল যে বিশেষভাৱে অংকিতা দত্তই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়ছোৱাত এক প্ৰতিবাদ কৰিছিল তেওঁ ন্যায় বিচাৰি প্ৰতিবাদ কৰা বুলি কৈছিল আৰু কংগ্ৰেছেও বাৰম্বাৰ কৈছিল যে বিজেপিৰ চোতাল লিপি মতে অংকিতা দত্তই কাম কৰি আছে আৰু সেইকাৰণেই এনেধৰণে তেখেতক আচলতে দলৰ পৰা নিলম্বিত কৰা হৈছে কিন্তু অতি শেহতীয়াভাৱে সেই কথা এক প্ৰকাৰে যেন সঁচা প্ৰমাণিত হ'ল আৰু অংকিতা দত্তই অৱশেষত দীৰ্ঘদিনীয়া তেওঁৰ যি ৰাজনৈতিক তেওঁৰ জীৱন আছে বা বিশেষকৈ তেখেতৰ পিতৃ যি আচলতে দীৰ্ঘ সময়ত সেই কংগ্ৰেছ দলত তেওঁ আছিল কংগ্ৰেছৰ এক সময়ে যথেষ্ট বেয়া সময়ত ৰঞ্জন দত্তই আচলতে নেতৃত্ব দিছিল সেইগৰাকী ৰঞ্জন দত্তৰ দুইটা অৱশেষত বিজেপিত যোগদান কৰিবলৈ অহাটোৱে যথেষ্ট পৰিমাণে চৰ্চা কৰি চৰ্চা চলিছে আৰু ইয়াক লৈ আমগুৰি সমষ্টি বিশেষভাৱে বিশেষ সৰব চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে অংশীদাৰ দত্ত বিজেপিত অহাটো একাংশই বিচৰা নাছিল যদিও বা কংগ্ৰেছত নিলম্বিত হৈ আছিল গতিকে এনেধৰণৰ ৰাজনৈতিক পথ পৰিৱৰ্তন হৈ আছে যিটো সময়ত দেশৰ ৰাজনৈতিক পথ পৰিৱৰ্তন হৈছে নীতিশ কুমাৰে বিৰোধী মহাজোঁটৰ পৰা বিজেপি মিত্ৰজোঁটত চামিলৰ কুচকাৱাজ চলাইছে আজি হয়তো যোগদান কৰিব সেই সময়ছোৱাত অসমতো ইয়াৰ প্ৰভাৱ পৰিছে আৰু বিজেপিয়ে ইতিমধ্যে এটা কথা কালি মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে যে বিভিন্ন অসমৰ ৰাজনৈতিক অৰাজনৈতিক ক্ষেত্ৰৰ যিসমূহ বিশেষ নেতৃত্ব বহনকাৰী ব্যক্তি প্ৰতি তেওঁলোকক লৈ আচলতে বিজেপিয়ে যথেষ্ট তৎপৰ হৈছে তেওঁলোকক বিজেপিত চামিল কৰাই যাতে সকলো ক্ষেত্ৰতে যাতে বিজেপিয়ে আগৰণুৱা এক ভূমিকা ল'ব পাৰে সেই ক্ষেত্ৰত আচলতে তেওঁলোকে কিছু কোচ কোৱাচ কৰিছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কালি সদৰি কৰিছিল আৰু তাৰ প্ৰতিফলন আজি বিয়লি তিনি বজাত আমি দেখিবলৈ পাম ইতিমধ্যে গেৰুৱা বসন পিন্ধিব এইসকল ৰাজনৈতিক আৰু অৰাজনৈতিক নেতাই কিন্তু নীতি আদৰ্শৰ কথাটো যিটো আপুনি প্ৰশ্ন কৰিছিল নীতি আদৰ্শ যে এক প্ৰকাৰ জ্বলাঞ্জলি দিছে বিশেষকৈ অৰাজনৈতিক নেতাসকলৰ ক্ষেত্ৰত এই কথাটো আচলতে খাপ খাই পৰে তেওঁলোকে যে সম্পূৰ্ণৰূপে ৰাইজৰ আশা আকাংক্ষা ৰাইজে বিচৰা ধৰণে তেওঁলোকে যেনেধৰণে তেওঁলোকে যেনেধৰণে বিচাৰিছিল বা ৰাইজে যেনেধৰণে বিচাৰিছিল সেইধৰণে বিগত সময়ছোৱাত তেওঁলোক চলি আছিল দীপাংকৰ দেখিবলৈ পোৱা গৈছিল যে কা আন্দোলন হৈছিল কেব বিৰোধী আন্দোলনৰ সময়তে নতুন ৰাজনৈতিক দল খোলাৰ ঘোষণা কৰা হৈছিল যদি এই আছো নেতাসকলৰ কথা বিশেষকৈ আমি কওঁ তেওঁলোকে যি পন্থাৰে আগুৱাই আহিছিল সেই পন্থাৰে আগুৱাই গৈ তেওঁলোকে অসম জাতীয় পৰিষদ গঠন কৰিলে আৰু দীপাংক কুমাৰ নাথ এনেকুৱা এগৰাকী ব্যক্তি আছিল অসম জাতীয় পৰিষদ গঠন কৰাৰ আঁৰৰ মূল দুজন ব্যক্তি বুলি যদি কওঁ এজন আছিল দীপাংকৰ কুমাৰ নাথ তাৰ পিছত লুৰিণজ্যোতি গগৈক এক প্ৰকাৰে গছত তুলি গুৰি কটাৰ দৰে অৱস্থা কৰি তেওঁ বিজেপিত যোগ দিছে সেই কথাবিলাকত মানুহে অলপ বুজিবলৈ টান পাইছে কালিলৈকে কংগ্ৰেছৰ পৰা তেওঁলোকে নেতৃত্ব প্ৰদান কৰি বিজেপিক খুৰধাৰ সমালোচনা কৰি আহিছিল তেওঁলোকে হঠাৎ গৈ বিজেপিৰ ওচৰত যাব তেওঁলোকৰ ভাষ্যসমূহ সলনি হ'ব কালিৰ কথা আৰু আজিৰ কথাৰ মাজত মিল নাথাকিব সেই বিষয়বিলাকক লৈ কিন্তু ৰাইজ বিপাঙত কৰিছে আচলতে বিশ্বাস কাক কৰিব যিসকল নেতাকে তেওঁলোকে বিশ্বাস কৰে সেই নেতাসকলে আজি যদি ইফালে আছে কালি আন এটা পন্থাত তেওঁলোকে গৈ যোগদান কৰে গতিকে নেতাৰ ওপৰত সেই ক'ৰবাত বিশ্বাসযোগ্যতাটো এই বিষয়সমূহে হেৰুৱাই পেলায় নেকি আচলতে ৰাজনীতিত অসম্ভৱ বুলি একো নাই আৰু ৰাজনীতিত ক্ষমতাই সৰ্বোচ্চ বুলি কোৱা হয় আৰু সেই কথাটো সতীয়বাৰে আচলতে প্ৰতিবাৰে আচলতে প্ৰমাণিত হৈ আহিছে আৰু অতি শেহতীয়াভাৱে আপুনি যিটো কথা কৈছে যে দীপাংক কুমাৰ নাথে সৌ সিদিনলৈকে যিহেতু তেওঁ আঁচু ত্যাগ কৰিছিল আৰু আছু ত্যাগ কৰাৰ প্ৰাকখনত তেওঁ দেখা গৈছিল যে আঁচুৰ ঔৰসতে জন্ম লাভ কৰিছিল অসম জাতীয় পৰিষদ নামৰ এটা আঞ্চলিক ৰাজনৈতিক দল আৰু সেই ৰাজনৈতিক দলৰ নেতৃত্ব দিয়া হৈছিল লুৰিণজ্যোতি গগৈ যিজন লুৰিণজ্যোতি গগৈ দীপাংক কুমাৰ নাথৰ সময়ছোৱাত তেওঁ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল আৰু সেই সময়ছোৱাত তেওঁ দল সাধাৰণ সম্পাদকৰ পদ ত্যাগ কৰি তেখেতক সেই দলত তেওঁক ৰাজনৈতিকভাৱে তেখেতক জড়িত কৰোৱা হ'ল কিন্তু আচলতে এই গোটেই প্ৰক্ৰিয়াটো যেন এক প্ৰকাৰ যে ষড়যন্ত্ৰ আছিল তাৰ এই মুহূৰ্তত অনুমান কৰিব পাৰি যিসকল ৰাজনৈতিক বিশ্লেষক তেওঁলোকে এই কথাটো ধাৰণা কৰিছে আৰু বিশেষভাৱে এটা কথা ক'ব লাগিব যে লুৰিণজ্যোতি গগৈক যিধৰণে আপুনি কৈছে যে গছত উঠাই গুৰি কাটিলে ঠিক সেইধৰণেই এটা কাৰ্য চলিল কাৰণ দীপাংক কুমাৰ নেথে বিজেপিত যোগদান নকৰি অসম জাতীয় পৰিষদত যোগদান কৰিব পাৰিলেহেঁতেন কিন্তু চল চাই কঠীয়া পাৰি নিজৰ সুবিধা সুযোগ সকলোখিনি বুজি আচলতে তেওঁ বিশেষভাৱে বিজেপিত এই মুহূৰ্তত যোগদান কৰিবলৈ আগবাঢ়িছে এইটো খুবেই এটা পৰিতাপৰ কথা আৰু এটা কথা জনাই থওঁ চিত্ৰৰঞ্জন বসুমতাৰী যিজন চিত্ৰৰঞ্জন বসুমতাৰী অসম জাতীয় পৰিষদৰ এজন অন্যতম নেতা আছিল মাজুলীত নিৰ্বাচন খেলিছিল তেওঁ বিধানসভাৰ আৰু সেইজন চিত্ৰৰঞ্জন বসুমতাৰীয়েও হয়তো অচিৰেই বিজেপিত যোগদান কৰিব এই চৰ্চাও এই মুহূৰ্তত চলি আছে গতিকে ৰাজনীতিত ৰাজনীতিত যে একো অসম্ভৱ অসম্ভৱ নাই সেই কথাটো এই মুহূৰ্তত এইসকল নেতা বা এইসকল আচলতে লোকে এই মুহূৰ্তত প্ৰমাণ কৰিছে য'ত আচলতে ৰাইজ এই মুহূৰ্তত আশ্বস্ত হ'ব পৰা নাই ৰাজনৈতিক নেতাসকলে দল বাগৰা নীতি স্বাভাৱিক কথা কিন্তু অৰাজনৈতিক সংগঠনৰ পৰা জাতীয়তাবাদী সংগঠন গঠনৰ পৰা এইধৰণে যি ধৰণৰ তেওঁলোকে পাভলতি মৰাৰ যিটো স্বভাৱ ইয়াক লৈ আচলতে সৰ্বসাধাৰণ ৰাইজ এই মুঠত আশ্বস্ত হ'ব পৰা নাই তেওঁলোকে যথেষ্ট পৰিমাণে বিষয়টো যথেষ্ট সৰব চৰ্চা কৰা দেখিবলৈ পোৱা